হেল্ল গাইজ, গুড মর্নিং। তো আজি গৈ আছো লখিমপুর। তো লখিমপুৰত যাম, তাত গৈ কিনে আপোনাৰ কিবা এটা ল'ম। তো কি লওঁ, কেনেকুৱা কি হয়, তো আপোনালোকক দেখাই থাকিম। তো ভিডিঅ'ত থাকিব আপোনালোকে চবে। আৰু তাত গৈ কিনে কিবা এটা স্পেচিয়েল আজি কৰিম বুলি ভাবিছোঁ। তো মোৰ ফোনটো ভাঙি গ'ল, এইটো চাই লওক, এইটো পূৰা ভঙা হয়, ভালকৈ দেখি পোৱা নাই চাগে, ভাঙি আছে। তো আজি বেলেগ এটা ফোন ল'ম বুলিকে ভাবিছোঁ, যদি পাৰোঁ তো বেলেগ এটা ফোন ল'ম। তো কি ফোন লওঁ, কেনেকুৱা লওঁ আপোনালোকক দেখাই থাকিম। তো আপোনালোকে বলক গাইছ, এতিয়া ঘৰৰ পৰা ওলাই গৈছোঁ। তো এতিয়া ইয়াৰ পৰা চিধা যাম, লগৰ এটা যাব বিকি, তো বিকিক ল'ম, বিকিক লৈ কিনে এতিয়া ওলাই যাম। তো গাইছ, এতিয়া আমি দলুৱাত আহি পাইছোঁ। তো এইফালে আছে বিকি, এইটো বিকি। তো এতিয়া আমি ইয়াত বাইকটো ধুই ল'ম, ইয়াত বাইক লগাই দিছোঁ ধুবলৈ। তো বাইক ধুই ইয়াৰ পৰা ওলাই যাম। তো ইয়াত আৰু এটা পাৰ্টনাৰ আছে, তো তাৰ ইয়াতে সোমাইছোঁ বাইক ধুবলৈ। তো বাইকটো ধুম, ধুই কিনে ইয়াৰ পৰা ওলাই যাম। তো ডাইৰেক্ট লখিমপুৰ যাম ইয়াৰ পৰা। তো আৰু এটা পাৰ্টনাৰ হৈছে এইটো, এইটো চাই লওক টুটু। তো ইয়াৰ ইয়াতে আহিছে বাইক ধুবলৈ, ফ্ৰীত ধুই দিয়েহি। তো সেইটো কাৰণে ইয়াতে আৰু বাইক ধুবলৈ। তো ইয়াৰ পৰা বাইক ধুই ইয়াৰ পৰা চিধা ওলাই যাম। বাইক বহুত লেতেৰা হৈ আছে, তো এতিয়া ধুই লওঁ, ধুই কিনে ইয়াৰ পৰা ওলাই যাওঁ। এইটো চাই লওক বাইকৰ অৱস্থা, পূৰা লেতেৰা হৈ আছে। তো এইটো পূৰা লেতেৰা হৈ আছে চাই লওক। তো এদিনাখন অফ ৰোডিং গৈছিলোঁ, এইটো চাই লওক বাইকৰ অৱস্থা, পূৰা লেতেৰা। অকণমান ধুই লওঁ, ধুই কিনে ইয়াৰ পৰা ওলাই যাম। এতিয়া আমি লখিমপুৰ আহিছোঁ। তো ইয়াত দোকানত সোমাওঁ, দোকানত সোমাই ফোনটো লওঁ, ফোনটো লৈ তাৰপিছত আপোনালোকক দেখাই আছোঁ। তো দোকানত ডাইৰেক্ট যি নাযাওঁ, আপোনালোকক লৈ নাযাওঁ, ফোনটো লৈ তাৰপিছত আপোনালোকক লগ পাই আছোঁ। গাইছ, এতিয়া ফোন লৈ ল'লোঁ। তো আপোনালোকক এতিয়া নেদেখাওঁ, নেক্সট ভিডিঅ'ত দেখাম আপোনালোকক ডাইৰেক্ট আনবক্সিং কৰি। তো কিমান লৈছে কি কথা আপোনালোকক নেক্সট ভিডিঅ'ত কৈ দিম। এইফালে আছে এইটো, ৰাখি থৈছোঁ চাই লওক। ফোনটো চাৰ্জ নাই, বৰ্তমান চাৰ্জত লগাই থৈছোঁ, ইয়াতে আছে, এইফালে আছে চাৰ্জাৰটো, দেখি পাইছে চাগে এইটো চাৰ্জাৰটো। তো অহা নেক্সট ভিডিঅ'ত আপোনালোকক দেখাম ফোনটো কেনেকুৱা ফোন। এতিয়া আমি অলপ বিকিক লৈ আহিছোঁ আজি। তো ফাৰ্ষ্ট টাইম বিকিক লৈ আহিলোঁ, কিবা এটা খুৱাই পঠাম, মানে খুৱাই পঠাম আৰু কি, খাই কিনে যাম। এইফালে আছে বিকি, বহি আছে। তো এতিয়া খাম, খাই কিনে ইয়াৰ পৰা ধুনীয়াকৈ ওলাই কিনে ডাইৰেক্ট চিধা ঘৰ যাম। তো অলপ দেৰি বহিব লাগিব, বনাই আছে, জেগাটো ভাল লাগে, চাই লওক, প্লেচটো বহুত ধুনীয়া লাগে। আগতে ইয়াতে আহিছিলোঁ, বাজাৰ ডিলাৰৰ ফ্ৰণ্ট ছাইডতে হয়। তো আহি কিনে ইয়াতো ভাল লাগে, খানাও বঢ়িয়া বনায়, তো সেইটো কাৰণে ইয়াতে আহোঁ। তো এতিয়া খাম, খাই কিনে ইয়াৰ পৰা চিধা ওলাই কিনে যাম আপোনালোকে। এতিয়া আমাৰ খানা আহি গ'ল, তো খানা এইফালে ৰেডি আছে, এতিয়া ল'ব লাগে আৰু খাব লাগে। তো এইফালে বিকি আছে, এইটো ফোন পূৰা সেই ফোনত ব্যস্তই থাকে আজিকালি, নাজানো। তো এতিয়া ইয়াৰ পৰা খাম, খাই কিনে চিধা যামগৈ। তো কি আহিছে আপোনালোকক ভালকৈ দেখাই দি আছোঁ। গাইজ, এইটো হৈ গ'ল, এতিয়া এইটো চাই লওক বিৰিয়ানী আহিছে, বিৰিয়ানী, তাৰপিছত আৰু লগত চিকেন গ্ৰেভি আছে, এইফালে এইটো কিবা চাটনি হয়, এইটো এইটো গ্ৰেভি চাই লওক। এইফালে বিকি ল'লে, এইফালে মই লৈ ল'লোঁ, এতিয়া বঢ়ি আছে, আমি খাওঁ আৰু বিকি। খাই লওক, তাৰপিছত গাইজ খাই আছোঁ, খাই কিনে বহুত টেষ্টি লাগিছে। তো বিকি খোলোঁ কেনেকুৱা লাগিছে, বিকি কেনেকুৱা লাগিছে, তাৰ ইমান এটা ভাল লগা নাই, কৈ দিয়া কেনেকুৱা লাগিছে। ভাল লাগিছে কৈছোঁ মই, ভাল লাগিছে। আচ্ছা, তাৰো ভাল লাগিছে বোলে। তো খাওঁ, খাই কিনে ইয়াৰ পৰা ওলাওঁ। গাইজ, তো এতিয়া আমি খালোঁ, খাই কিনে ইয়াৰ পৰা এতিয়া ওলাই যাওঁ। তো চিধা আগফালে গৈ কিনে আপোনালোকক লগ পাম। তো ক'ত গৈ ৰখোঁ, তো তাতে আপোনালোকক লগ পাই আছোঁ। তো চাইড গণেশ মন্দিৰৰ তাত সোমাম, গণেশ মন্দিৰৰ তাত ৰখিম আজি। তো আপোনালোকক গণেশ মন্দিৰৰ তাত গৈ কিনে লগ পাই আছোঁ, গণেশ মন্দিৰটো অলপ দেখুৱাই দিম। তো এতিয়া আমি লখিমপুৰৰ পৰা আহি গৈছোঁ। তো এতিয়া ইয়াত আমি ৰখিছোঁ আপোনাৰ গণেশ মন্দিৰৰ ওচৰত, এইটো চাই লওক গণেশ মন্দিৰ। তো বহুত ধুনীয়া আছে ভিতৰত, আৰু কিবাকিবি খেলিবও আছে, এইটো চাই লওক, বহুত কিবাকিবি আছে এইফালে। তো আমি সোমোৱা নাই ভিতৰত, তো বাহিৰতে ৰখিছোঁ। তো এইটো চাই লওক ধুনীয়াকৈ ইয়াতে ৰখিছোঁ, ৰখি কিনে ভাবিছোঁ আপোনালোকক অলপ দেখাই লওঁ। তো দেখাই ইয়াৰ পৰা এতিয়া ওলাই যাম। তো মোৰ বাইক এইডোখৰত আছে, এইটো চাই লওক, এইটো বাইকটো এইডোখৰত হৈ লৈছোঁ, আৰু ইয়াত ধুনীয়াকৈ ৰখিবৰ কাৰণে বনাই দিছে জেগাটো, ভাল লাগিছে। তো এইটো কাৰণে আমি ইয়াত ৰখিছোঁ, এইটো চাই লওক, এইটো নিগনি। তো বহুত ধুনীয়া আছে গণেশ মন্দিৰটো ভিতৰৰ পৰা, আৰু ধুনীয়া। তো বেলেগ কেতিয়াবা দেখাম বাৰু ধুনীয়াকৈ। সিফালে আপোনাৰ এইটো শহাপহু আছে, তো আৰু বহুত কিবাকিবি আছে এইপিনে। তো আজি আমি সোমোৱা নাই ভিতৰত, তো বেলেগ এদিনাখন সোমাই কিনে ধুনীয়াকৈ দেখুৱাম আপোনালোকক। তো আৰু আজিৰ ভিডিঅ'টো ইমানলৈকে। তো এতিয়া আমি ঘৰত যাওঁ, ঘৰত গৈ কিনে আকৌ নেক্সট এতিয়া লগ পাই আছোঁ, চাই থাকিব।